মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, স্বাগতম জনাইছোঁ তোমালোকক মোৰ ইউটিউব চেনেল অৰূপ স্পলগলৈ। আজিৰ ভিডিঅ'টিত তোমালোকৰ মাজলৈ লৈ আহিছোঁ চতুৰ্থ সাময়িক মূল্যায়ন 2023ৰ মাতৃভাষা বিষয়ৰ চতুৰ্থ শ্ৰেণীৰ এখন আৰ্হি প্ৰশ্নকাকত। তোমালোকে গম পাইছা যে অহা 24 ফেব্ৰুৱাৰী 2023 তাৰিখৰ পৰা চতুৰ্থ সাময়িক মূল্যায়ন অনুষ্ঠিত হ'ব, আৰু এই মূল্যায়নৰ সহায় হোৱাকৈ মই আজি তোমালোকৰ কাৰণে চতুৰ্থ শ্ৰেণীৰ মাতৃভাষা বিষয়ৰ এখন আৰ্হি প্ৰশ্নকাকত লৈ আহিছোঁ। এই প্ৰশ্নকাকতখন চতুৰ্থ সাময়িক মূল্যায়নৰ কাৰণে যিকেইটা পাঠৰ প্ৰয়োজন সম্পূৰ্ণৰূপে সেই পাঠকেইটাৰ ওপৰত ভিত্তি কৰি প্ৰস্তুত কৰা হৈছে। আশা কৰিছোঁ এই প্ৰশ্নকাকতখন তোমালোকৰ কাৰণে যথেষ্ট উপযোগী হ'ব। আৰু লগতে যিসকল ছাৰ বাইদেউয়ে মোৰ এই ভিডিঅ'টি চাই আছে, মই আপোনালোকক জনাব বিচাৰিছোঁ যে এই আৰ্হি প্ৰশ্নকাকতখন চতুৰ্থ সাময়িক মূল্যায়নৰ কাৰণে প্ৰয়োজন হোৱা পাঠসমূহৰ ওপৰত ভিত্তি কৰি যুগুত কৰা হৈছে। গতিকে আপোনালোকে নিজৰ বিদ্যালয়ৰ কাৰণে এই প্ৰশ্নকাকতখন ব্যৱহাৰ কৰিব পাৰে, নতুবা ইয়াৰে দুই এটা প্ৰশ্ন সাল সলনি কৰি এনেকুৱা এখন প্ৰশ্নকাকত প্ৰস্তুত কৰি তুলিব পাৰে। এতিয়া চতুৰ্থ সাময়িক মূল্যায়নৰ কাৰণে প্ৰস্তুত কৰি উলিওৱা আৰ্হি প্ৰশ্নকাকতখন এবাৰ আমি ভালদৰে চাই লওঁ। তো ছাত্ৰ ছাত্ৰীসকল, ইয়াতে তোমালোকে স্ক্ৰীণত দেখা পাইছা এইখন হৈছে চতুৰ্থ সাময়িক মূল্যায়নৰ মাতৃভাষা বিষয়ৰ এখন আৰ্হি প্ৰশ্নকাকত, আৰু এই প্ৰশ্নকাকতখন হৈছে চতুৰ্থ শ্ৰেণীৰ বাবে। তো ইয়াতে তোমালোকে দেখা পাইছা তোমালোকৰ মুঠ নম্বৰ থাকিব 50 নম্বৰ আৰু সময় থাকিব 2 ঘণ্টা। ইয়াতে তোমালোকৰ প্ৰথম প্ৰশ্নটো দিয়া হৈছে গছে যদি খোজ কাঢ়ে পদ্ধতিৰ প্ৰথম 8 শাৰী মুখস্থ লিখা। আশা কৰিছোঁ নিশ্চয়কৈ তোমালোকে এই কবিতাটি মুখস্থ কৰিছা আৰু ইয়াৰে তোমালোকে 8 শাৰী লিখিব লাগিব। তাৰপিছত 2 নম্বৰতে আছে উত্তৰ দিয়া। ক নম্বৰত আছে চন্দন আৰু প্ৰীতমে কেতিয়া গাঁৱৰ ঘৰলৈ গৈছিল। ইয়াতে তোমালোকক মই উত্তৰটি জনাই দিছোঁ, চন্দন আৰু প্ৰীতমে গৰমৰ বন্ধত গাঁৱৰ ঘৰলৈ গৈছিল। তাৰপিছত খ সীমান্তৰ মাকে পাকঘৰৰ মজিয়াত বহি কি কৰি আছিল, আৰু ইয়াৰ উত্তৰ হ'ব সীমান্তৰ মাকে পাকঘৰৰ মজিয়াত বহি পাচলি কাটি আছিল। তাৰপিছত গ সীমান্তৰ জন্মদিনটো কি বাৰত হ'ব, আৰু ইয়াৰ উত্তৰ হ'ব সীমান্তৰ জন্মদিনটো সোমবাৰত হ'ব। তাৰপিছত ঘ নম্বৰ আমাৰ মৰম চেনেহবোৰ গছে কিহত বান্ধি নিব, আৰু ইয়াৰ উত্তৰ হ'ব আমাৰ মৰম চেনেহবোৰ গছে পাতত বান্ধি নিব। তাৰপিছত ঙ নম্বৰ ককাকে ৰাতিপুৱা কি কৰে, আৰু ইয়াৰ উত্তৰ হ'ব ককাকে ৰাতিপুৱা শুই উঠি পুৱাৰ মুকলি বতাহ ল'বলৈ যায়। তাৰপিছত 3 নম্বৰত আছে তলত দিয়া শব্দবোৰৰ অৰ্থ লিখা। পাকঘৰ, পাকঘৰ মানে হৈছে ৰান্ধনীঘৰ। প্ৰশ্ন, প্ৰশ্নৰ অৰ্থ হৈছে জিজ্ঞাসা। তাৰপিছত আছে মজা, মজাৰ অৰ্থ হ'ব স্ফূৰ্তি। তাৰপিছত আছে বিলাই, বিলাইৰ অৰ্থ হ'ব ভগাই। আৰু শেষত আছে লগৰীয়া, লগৰীয়াৰ অৰ্থ হ'ব বন্ধু বান্ধৱী বা সমনীয়া। তাৰপিছত 4 নম্বৰত আছে যুক্তাক্ষৰ ভাঙি দেখুওৱা। এইকেইটা তোমালোকে নিজেই কৰিবা, তোমালোকৰ পাঠত এই গোটেইকেইটা যুক্তাক্ষৰ আছে। তাৰপিছত 5 নম্বৰতে আছে বাক্য ৰচনা কৰা, জন্মদিন, চোতাল আৰু নামঘৰ। এই বাক্য ৰচনাকেইটাও তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছত 6 নম্বৰত আছে এটা শব্দত প্ৰকাশ কৰা, জন্ম হোৱা দিনটো। ইয়াৰ উত্তৰ হ'ব জন্মদিন, বন্ধু বান্ধৱৰ সৈতে সবান্ধৱ, নাম গোৱা ঘৰ, নামঘৰ। তাৰপিছত আছে 7 নম্বৰতে তলত দিয়া শব্দবোৰৰ অসমীয়া প্ৰতিশব্দ লিখা। টেবুল, টেবুলৰ অসমীয়া প্ৰতিশব্দ হ'ব মেজ। স্কুল, স্কুলৰ হ'ব বিদ্যালয়। ৰুম, ৰুমৰ হ'ব কোঠা বা কোঠালী। আৰু কাপ, কাপৰ অসমীয়া প্ৰতিশব্দ হ'ব পিয়লা। তাৰপিছত 8 নম্বৰতে আছে আস্তানি মিলোৱা। ইয়াতে এইকেইটা মই তোমালোকক কৈ দিছোঁ, মূৰা বহাৰ বাবে, চালনী চালিবৰ বাবে, খালৈ মাছ ভৰাবলৈ, দুলি ধান মাহ আদি থোৱাৰ বাবে, চেপা মাছ ধৰিবলৈ, আৰু খৰাহী পাচলি আদি থোৱাৰ বাবে। তাৰপিছত 9 নম্বৰতে আছে গছে আমাক কি কি দিয়ে, আৰু ইয়াৰ উত্তৰত তোমালোকে লিখিব পাৰা গছে আমাক ফল, ফুল, খৰি, কাঠ, বতাহ, ছাঁ আদি দিয়ে। আৰু 10 নম্বৰত আছে পাঠ পঢ়া। ইয়াতে তোমালোকক মই পৃষ্ঠা নম্বৰ 112 ধৰি দিছোঁ, যিহেতু পৰীক্ষাত তোমালোকৰ এইটো পৃষ্ঠাৰ পৰা নাহি আন বেলেগ পৃষ্ঠাৰ পৰাও পাঠ পঢ়া দিব পাৰে। তো তাৰ কাৰণে তোমালোকে চতুৰ্থ মূল্যায়নৰ কাৰণে প্ৰয়োজন হোৱা পাঠসমূহ ভালদৰে পঢ়ি ল'বা। চতুৰ্থ শ্ৰেণীৰ কাৰণে চতুৰ্থ সাময়িক মূল্যায়নৰ আৰ্হি প্ৰশ্নকাকতখন এইখিনিয়েই। তো আশা কৰিছোঁ এই প্ৰশ্নকাকতখন তোমালোকৰ কাৰণে যথেষ্ট উপযোগী হ'ব। তো আজিৰ ভিডিঅ'টিত তোমালোকৰ মাজলৈ এইখিনিয়েই লৈ আহিলোঁ। ভিডিঅ'টি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।